Koral Daridjor Babe, Mrituk Habotilole, Kamrup Jilar, Baihata Chariali, Eta Poriale. Baihata Chariali, Antgaor, Rumi Dekanamor Mohila Guraki, Duiputrok Bukut Bandi, Mongol Bare Putimari Noit, Moron Jabde. ঘটনার পিছতে স্থানীয় লোকে উদ্ধার করে 4 বছরিয়া কনিষ্ঠ পুত্রক কিন্তু 7 বছরিয়া বরপুত্র আৰু মাতৃ ৰুমি ডেকা এই পৰ্যন্ত সন্ধানহীন হৈ আছে আৰু খিয়ৰু এছডিআৰএফে আজিও পুঠিমাৰি নৈত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে যদিও এতিয়া কোনো সংকুত্র লাভ কৰিবলৈ সক্ষম হোৱা নাই এই সমগ্র ঘটনা কেন্দ্ৰ কৰি 8 গাঁৱত ব্যাপক সঞ্চল্যয় বিৰাজ কৰিছে দৰিদ্ৰতাৰ কোৰাল গ্ৰাহৰ বাবে এনেকুৱা ধৰণৰ এটা অঘটন সংঘটিত হল দুই পুত্রক লৈ নৈত জাপ দিলে এগৰাকী মহিলাই জানিব পৰা অনুসৰি এই ঘটনা সংঘটিত হোৱাৰ পূৰ্বে বাহগৃহত অগ্নি সংযোগ কৰিছিল মহিলা গৰাকীয়ে কিন্তু প্ৰকৃতকৈ এতিয়াও কাৰণ জানিব পৰা হোৱা নাই ইয়া পাৰিবাৰিক কন্দলৰ পৰিণতি হ'ব পাৰে নেকি তাকে লৈ এই মুহূৰ্তত সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকসকলে ইতিমধ্যে 4 বছৰীয়া কনমানি পুত্ৰক জীৱন্তে উদ্ধাৰ কৰিছে স্থানীয় লোকে কিন্তু এতিয়াও মাতৃ ৰুমি ডেকা আৰু 7 বছৰীয়া বৰপুত্ৰৰ কোনো সন্ধান লাভ কৰিব পৰা হোৱা নাই আজি পুৱাৰে পৰা পুনৰ প্ৰশাসনে পুঠিমাৰি নৈৰ বুকুত চলাইছে উদ্ধাৰ অভিযান আগবঢ়াম আমাৰ সাংবাদিক শ্রীমন্ত দাসৰ বিশেষ প্ৰতিবেদন হয় জুৱাকালি এই আঠগাঁৱৰ এই নদী ঘাটতে এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছিল এজনী মাতৃয়ে তেওঁৰ দুই সন্তানক লগত লৈ এই স্থান টুকুৰতে নদীত জাপ দিছিলে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব কোন টুকুৰা ঠাইত মহিলাগৰাকীয়ে দুই সন্তানক লগত লৈ নদীত জাপ দিছিলে আৰু জুৱাকালি নিশাৰ ভাগলৈকে এছ ডি আৰ এফৰ বাহিনীৰ তৰফৰ পৰা অভিযান চলোৱা হৈছিল যদিও উদ্ধাৰ অভিযান চলোৱা হৈছিল যদিও কিন্তু নিশাৰ ভাগত হোৱা হেতুকে তেওঁলোক খবৰ ল'ব নোৱাৰিলে সেই আজি পুনৰ এছ ডি আৰ এফৰ বাহিনী এতিয়া অভিযান চলাবলৈ সাজু হৈছে তৎসত্ত্বেও মই জানিব বিচাৰিম স্থানীয় প্ৰশাসনৰ যিহেতুকে আমাৰ ব্যক্তি আমাৰ ওচৰত আছে কমলপুৰ ৰাজচক্ৰ চক্ৰ বিষয়াগৰাকী মই তেখেতৰ পৰা জানিব বিচাৰিম ছাৰ কেতিয়াৰ পৰা অভিযান আৰম্ভ হ'ব হয় যোৱাকালি বৰ এটা হৃদয় বিদাৰক ঘটনা আমাৰ ইয়াত ঘটিছিলে হয় এগৰাকী মাতৃ আৰু তেওঁৰ দুটা ল'ৰা সন্তান আমাৰ পুঠিমাৰি নদীত পৰিছিলে অলৰেডি ওচৰ স্থানীয় এজন লোকে এজন ল'ৰাক অলৰেডি ৰেস্কিউ কৰিলে তাৰ পিছৰ পৰা আমাৰ ৰেস্কিউ অপাৰেশ্যন এছ ডি আৰ এফে চলাই আছে যোৱাকালি ৰাতি হোৱাৰ কাৰণে কমপ্লিট কৰিব পৰা নগ'ল আজিও আমি ৰেস্কিউ অভিযান এতিয়া আৰম্ভ কৰিম আৰু আশা ৰাখিছোঁ যে খুব সোনকালে আমি বডিটো ৰিকভাৰ কৰিব পাৰিম বুলি হয় যি চক্ৰ বিষয়াগৰাকীয়ে কৈছে যে এতিয়া আৰম্ভ হ'ব উদ্ধাৰ অভিযান মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে কিদৰে এছ ডি আৰ এফৰ বাহিনী বৰ সাজু হৈছে উদ্ধাৰ অভিযানৰ বাবে এজন আত্মীয় আছে মই তেওঁৰ পৰা জানিব বিচাৰিম কি ঘটনা সংঘটিত হৈছিলে আচলতে কালি দুপৰীয়া ইয়াতে এটা হৃদয় বিদাৰক ঘটনা ঘটিছিলে আমাৰ আত্মীয় আমাৰ খুৰাৰ বোৱাৰী অৰ্থাৎ মোৰ ভাই বোৱাৰী তেওঁ নদীত জঁপি আছিলে দুটা সন্তান আছিলে সৰু সন্তানটোক আমাৰ ওচৰৰ নিকটাত্মীয় এগৰাকী হিতেশ ডেকা নামৰ ব্যক্তিগৰাকীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু ডাঙৰ পুত্ৰ আৰু মাকজনীক এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই যৎপৰণ চেষ্টা চলাই আছে আমাৰ আৰক্ষী প্ৰশাসন এছ ডি আৰ এফ আমাৰ স্থানীয় ৰাজচক্ৰ বিষয়াগৰাকী কালি দুপৰীয়াৰ পৰা ইয়াতে অৰহ লাগি আছে আমাৰ সৈতে আজি পুৱাও তেখেতে আহি আমাৰ ইয়াত উপস্থিত হৈছেহি আৰু তেখেতৰ প্ৰচেষ্টাতে এতিয়া আকৌ আজি উদ্ধাৰ অভিযান আৰম্ভ হৈছে পাৰিবাৰিক কণ্ডল বা আৰ্থিক দণ্ডতা হ'ব পাৰে নেকি পাৰিবাৰিক কণ্ডল তেনেকুৱা হোৱা দেখা নাই কাৰণ আজিলৈকে তেনেকুৱা ডাঙৰ কাজিয়া আমি দেখা নাই কিন্তু দুখীয়া অৱস্থা একেবাৰে ফাইনেন্সিয়েল কণ্ডিশ্যন একেবাৰে বেয়া হয়তো তেনেকুৱা এটা কণ্ডিশ্যনতে আনফালে তেওঁৰ মাক দেউতাকৰ নাই ঢুকাইছে মাক দেউতাক ঢুকাইছে ঘৰতো তেনেকুৱা আত্মীয় বুলিবলৈ নাই একমাত্ৰ ভনীয়েক এজনী আছে আৰু গিৰিয়েকজনীয়ে তাত থাকে কিন্তু বেলেগ তেনেকুৱা তেওঁ সফল হ'ব বুলি আমাৰ বিশ্বাস আছে আমাৰ প্ৰশাসনৰ ওপৰত বিশ্বাস আছে এছ ডি এফ এন ডি আৰ এফৰ ওপৰত 100% বিশ্বাস আছে তেখেতসকল সফল হ'ব আৰু আমাৰ যি দুগৰাকী ডেড বডি আছে তেওঁলোকৰ শ দুটা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব বুলি আমি আশা কৰোঁ